ভাৰতীয় মহানগৰৰ বীৰবাৰী আৰক্ষী চকীৰ সমীপত ট্ৰান্সফৰ্মাৰ বিস্ফোৰণৰ ঘটনা আজি সংঘটিত হয়। বিস্ফোৰণৰ ফলত সৃষ্টি হোৱা অগ্নিকাণ্ডত ছয়জন লোক আহত হৈছে। বীৰবাৰীৰ পৰা মুকলৈ উভতাৰ সময়তে এই ঘটনা সংঘটিত হয়। বাহনত উঠিবলৈ লওঁতে ঘৰৰ চৌহদত থকা ট্ৰান্সফৰ্মাৰৰ বিস্ফোৰণ ঘটে। আহত লোককেইজনক গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ হস্পিটেলত ভৰ্তি কৰোৱা হৈছে। মৰিগাঁও জিলাৰ জাগীৰোডত স্থাপন হবলগীয়া টাটা গ্ৰুপৰ ছেমি কণ্ডাক্টৰ ইউনিটে অহা 3 আগষ্টত ভূমি পূজন কৰা হ'ব। জিলা সম্পদ মন্ত্ৰী বিজু হাজৰিকাই আজি এই সন্দৰ্ভত জনাব হবলৈ টাটা গ্ৰুপৰ বিষয়াসকলৰ সৈতে এখন বৈঠকত অংশগ্ৰহণ কৰে। ভূমি পূজন অনুষ্ঠানৰ কাৰ্যসূচী সন্দৰ্ভত সকলো দিশ সামৰি এই বৈঠকত আলোচনা কৰা হয়। উল্লেখযোগ্য যে প্ৰায় দুবছৰৰ ভিতৰত সম্পন্ন হবলগীয়া এই প্ৰকল্পত 15-30 হাজাৰ লোকে প্ৰত্যক্ষ আৰু পৰোক্ষভাৱে কৰ্মসংস্থাপন লাভ কৰিব। নীতি আয়োগৰ বিশেষ কাৰ্যসূচী সম্পূৰ্ণতা অভিযানৰ অধীনত অসমৰ কেইবাখনো জিলাত কাৰ্যসূচী অব্যাহত আছে। এই অভিযানৰ অংশ হিচাপে স্বাস্থ্যখণ্ডত সজাগতা সৃষ্টিৰ বিশেষ ব্যৱস্থা কৰা হৈছে। সম্পূৰ্ণতা অভিযানৰ অধীনত অভিলাষী জিলা আৰু উন্নয়ন খণ্ডসমূহত মহিলা আৰু শিশুৰ স্বাস্থ্য আৰু পৰিপুষ্টিৰ দিশটো উন্নত কৰাৰ বাবে লক্ষ্য লোৱা হৈছে। ইয়াৰ অংশ হিচাপে মূলত প্ৰথম 3 মাহতে পঞ্জীয়নভুক্ত প্ৰসূতিৰ সংখ্যা বৃদ্ধিৰ পদক্ষেপ লোৱা হৈছে। তদুপৰি সংহত শিশু বিকাশ সেৱাৰ অধীনত প্ৰসূতিৰ পৰিপূৰক খাদ্য যোগান, শিশুক মাতৃদুগ্ধ পান কৰাৰ প্ৰতি সজাগতা সৃষ্টিৰ দ্বাৰা শিশুৰ সম্পূৰ্ণ ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধিৰ লক্ষ্য লোৱা হৈছে। সম্প্ৰতি বান ক্ষতিগ্ৰস্ত অঞ্চলসমূহতো প্ৰসূতি আৰু শিশুৰ স্বাস্থ্য ৰক্ষাৰ বাবে এই অভিযানৰ অধীনত ব্যৱস্থা অব্যাহত ৰখা হৈছে। ইফালে চৰকাৰে 2015 চনতে কৃষকৰ বাবে আৰম্ভ কৰা ভূমি স্বাস্থ্য কাৰ্ডৰ যোগেদি মাটিৰ নমুনা সংগ্ৰহৰ হাৰ, প্ৰতিটো খণ্ডত মধুমেহ আৰু উচ্চ ৰক্তচাপজনিত ৰোগীসকলক চিনাক্তকৰণৰ হাৰ আৰু একোটা উন্নয়ন খণ্ডত থকা আত্মসহায়ক গোটৰ বিপৰীতে পুঁজি লাভ কৰি থকা গোটৰ হাৰ বৃদ্ধিৰ পদক্ষেপ লোৱা হৈছে। শ্ৰোতাসকলৰ সন্ধিয়া অঞ্চলৰ বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। পৰৱৰ্তী বাতৰিসমূহ অনুজনতা মিত্ৰৰ পৰা। বাৰ জিলাৰ স্বাস্থ্য বিভাগে ৰাষ্ট্ৰীয় পৰ্যায়ত বিশেষ সফলতা লাভ কৰিবলৈ সমৰ্থ হৈছে। ৰাষ্ট্ৰীয় গুণগত মান নিশ্চিতকৰণ কাৰ্যসূচীৰ অধীনত জিলাখনৰ 3টা আয়ুষ্মান আৰোগ্য মন্দিৰে ৰাষ্ট্ৰীয় স্বীকৃতি লাভ কৰিছে। এই বিশেষ স্বীকৃতি লাভ কৰা আৰোগ্য মন্দিৰ 3টা হৈছে পাথৰীঘাট খণ্ড প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ অন্তৰ্গত শালিকাঝৰ আয়ুষ্মান আৰোগ্য মন্দিৰ, চিপাঝৰ খণ্ড প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ অন্তৰ্গত সামুৱা আয়ুষ্মান আৰোগ্য মন্দিৰ আৰু ব্যাসপাৰা আয়ুষ্মান আৰোগ্য মন্দিৰ। উল্লেখযোগ্য যে এই স্বীকৃতি লাভৰ বাবে স্বাস্থ্যকেন্দ্ৰকেইটাত প্ৰয়োজনীয় অন্তিম পৰ্যায়ৰ মূল্যায়ন যোৱা মাহত সম্পন্ন হৈছিল। নেশ্যনেল হেলথ ছিষ্টেম ৰিচাৰ্চ চেণ্টাৰৰ মূল্যায়নকাৰী দলে আহি স্বাস্থ্যকেন্দ্ৰ 3টা পৰ্যবেক্ষণ কৰিছিল। স্বাস্থ্যকেন্দ্ৰকেইটাই আগবঢ়োৱা সেৱা আৰু গুণগত মানৰ বাবে অন্তিম পৰ্যায়ৰ মূল্যায়নত শালিকাঝৰ আয়ুষ্মান আৰোগ্য মন্দিৰে 90.75%, সামুৱা আয়ুষ্মান আৰোগ্য মন্দিৰে 90.04% আৰু ব্যাসপাৰা আয়ুষ্মান আৰোগ্য মন্দিৰে 84.04% নম্বৰ লাভ কৰি এই সন্মান লাভ কৰিবলৈ সমৰ্থ হৈছে। ৰাজ্যৰ কেইবাটাও অঞ্চলত জাপানিজ এনচেফেলাইটিছৰ প্ৰাদুৰ্ভাৱ ঘটিছে। শেহতীয়াকৈ এই ৰোগত গোলাঘাট জিলাৰ দেৰগাঁৱৰ এজন লোকৰ মৃত্যু হয়। কৰ্মসূত্ৰে নুমলীগড়ত বাস কৰা লোকজনে কিছুদিনৰ পূৰ্বৰে পৰা তীব্ৰ জ্বৰ আৰু মূৰৰ বিষত ভুগি আছিল। উল্লেখযোগ্য যে বগলী আৰু কলামুচুৰিৰ দৰে চৰাই এই ভাইৰাছৰ মুখ্য বাহক। অতিপাত জ্বৰ, মূৰৰ বিষ, অপ্ৰাসংগিক আৰু বিভ্ৰান্ত হোৱা, সংজ্ঞাহীনতা, শৰীৰৰ অস্বাভাৱিক কঁপনি আৰু শুদ্ধভাৱে কথা কবলৈ অসমৰ্থ হোৱা এই জাপানিজ এনচেফেলাইটিছৰ প্ৰধান লক্ষণ। তাৎক্ষণিক চিকিৎসাৰ দ্বাৰা এই ৰোগৰ পৰা জীৱন ৰক্ষা কৰিব পাৰি। এই ৰোগৰ পৰা নিজকে সুৰক্ষিত ৰাখিবলৈ স্বাস্থ্য বিভাগে কেইবাটাও পৰামৰ্শ আগবঢ়াইছে। মহৰ কামোৰৰ পৰা ৰক্ষা কৰিবলৈ সন্ধিয়া আৰু পুৱা পানী জমা হোৱা এলেকালৈ যোৱাটো পৰিহাৰ কৰিব লাগে। ইয়াৰ লগতে পাতল ৰঙৰ দীঘল হাতৰ কাপোৰ পৰিধান কৰিব লাগে। শোৱাৰ সময়ত আঁঠুৱা ব্যৱহাৰ কৰাৰ লগতে মহৰ প্ৰতিৰোধৰ বাবে কীটনাশক ছটিয়াব লাগে। ঘৰৰ আশে পাশে থকা নলা নৰ্দমাসমূহ পৰিষ্কাৰ কৰি ৰখাৰ লগতে গাহৰি, গঁৰাল, জাল বা আঁঠুৱাৰে ঢাকি ৰাখিব লাগে। বাৰৰ পাছত সৃষ্টি হ'ব পৰা বিভিন্ন বাহকজনিত ৰোগ প্ৰতিৰোধৰ বাবে স্বাস্থ্য বিভাগে বিভিন্ন পদক্ষেপ গ্ৰহণ কৰিছে। মহৰ পৰা হ'ব পৰা ৰোগ নিৰ্মূলকৰণৰ বাবে ৰাসায়নিক দ্ৰব্য ছটিওৱাৰ লগতে ঠায়ে ঠায়ে সজাগতামূলক সভা অনুষ্ঠিত কৰা হৈছে। মাজুলী স্বাস্থ্য বিভাগৰ দ্বাৰা কাঞ্জন ইলিনিত আজি এটা বিশেষ স্বাস্থ্য শিবিৰ অনুষ্ঠিত হয়। কমলাবাৰী খণ্ড প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ অধীনত বিষ্ণুপুৰ গাঁৱত বিভিন্ন ধৰণৰ বাহকজনিত ৰোগ প্ৰতিৰোধ কৰাৰ বাবে স্বাস্থ্য শিবিৰৰ আয়োজন কৰা হয়। কলকাতাৰ ছেণ্ট লেকৰ অসম ভৱনত অসম সাহিত্য সভাৰ এটা পূৰ্ণাংগ শাখাৰ ঘোষণা কৰাৰ লগতে সদস্যসকলৰ মাজত আজীৱন সদস্যৰ প্ৰমাণ পত্ৰ বিতৰণৰ বাবে এখন সভা অনুষ্ঠিত হয়। অনুষ্ঠানত শাখা সভাপতি জীৱন নায়ক সাহিত্য সভাৰ পতাকা, সংবিধান আৰু সাহিত্য সভাৰ ইতিবৃত্তৰ 2টা খণ্ড অৰ্পণ কৰা হয়। সভাৰ শেষত ৰেখা চলিহা বাসুৱে কলকাতা শাখাত নিয়মীয়াভাৱে সাহিত্য চৰ্চা চলাই নিবলৈ প্ৰতি মাহত এখনকৈ বৈঠক অনুষ্ঠিত কৰাৰ পৰামৰ্শ আগবঢ়ায়।
সমগ্র শিক্ষা অভিযান তথা মৰিগাঁও জিলাৰ শিক্ষা বিভাগৰ উদ্যোগত আজিৰে পৰা তিনিদিনীয়া কাৰ্যসূচীৰে নতুন ৰাষ্ট্ৰীয় শিক্ষানীতিৰ আধাৰত বুনিয়াদী সাক্ষৰতা আৰু সাংখ্যিকতা সন্দৰ্ভত প্ৰশিক্ষণ আৰু কৰ্মশালা অনুষ্ঠিত হৈছে। জিলাখনৰ বিভিন্ন বিদ্যালয়ৰ 152গৰাকী শিক্ষক শিক্ষয়িত্ৰীয়ে এই কৰ্মশালাত অংশগ্ৰহণ কৰে। কৰ্মশালাখনত নতুন ৰাষ্ট্ৰীয় নীতিৰ আধাৰত বুনিয়াদী সাক্ষৰতা আৰু সাংখ্যিকতা আঁচনি ৰূপায়ণৰ ক্ষেত্ৰত শিক্ষকসকলৰ কৰণীয় সন্দৰ্ভত আলোচনা কৰা হয়। দেশৰ বিভিন্ন অঞ্চলত আজি আশুৰা ঈদ মহৰম ধৰ্মীয় ৰীতি নীতিৰে পালন কৰা হৈছে। কাৰবালাত সত্য আৰু ন্যায়ৰ হকে প্ৰাণ আহুতি দিয়া পৈগম্বৰ মহম্মদৰ নাতিয়েক হজৰত ইমাম হুছেইন আৰু তেওঁৰ সহযোগীসকলৰ স্মৃতিত এই পৰ্ব পালন কৰা হয়। এই উপলক্ষে সমগ্ৰ দেশতে তাজিয়া সমদল উলিওৱা হয়। কাৰবালাৰ শ্বহীদসকলৰ সৰ্বোচ্চ ত্যাগৰ প্ৰতি আলোকপাত কৰি ধৰ্মীয় সভা আৰু মজলিছৰ আয়োজন কৰা হয়। ৰাজ্যৰ ভিন ভিন প্ৰান্ততো শান্তিপূৰ্ণভাৱে মহৰম উদযাপন কৰা হয়। কৰিমগঞ্জ জিলাত মহৰম উপলক্ষে বদৰপুৰ চৌমাথাত পথচাৰীক শীতল খোৱাপানী বিতৰণ কৰা হয়। গোলাঘাট আৰক্ষীয়ে আজি মৰাপানী আৰু ঘিলাধাৰী আৰক্ষীৰ সহযোগত বৰকছাৰী অঞ্চলৰ পৰা এখন সুৰাভৰ্তি ট্ৰাক জব্দ কৰে। যোৰহাটৰ পৰা মেৰাপানী হৈ নাগালেণ্ড অভিমুখে লৈ যোৱাৰ চেষ্টা চলোৱাৰ সময়তে আৰক্ষীয়ে জব্দ কৰা ট্ৰাকখনত 40 লাখৰো অধিক টকা মূল্যৰ সুৰা আছিল বুলি সন্দেহ কৰা হৈছে। আৰক্ষীয়ে লগতে সুৰা সৰবৰাহৰ ঘটনাত জড়িত 7 জন লোকক আটক কৰিছে। ঘটনা সন্দৰ্ভত আৰক্ষী আৰু আবকাৰী বিভাগে তদন্ত অব্যাহত ৰাখিছে। দেশৰ 78 সংখ্যক স্বাধীনতা দিৱস উদযাপনৰ কাৰ্যসূচী সম্পৰ্কে আলোচনা কৰিবলৈ আজি মাজুলী জিলাৰ আয়ুক্তৰ অধ্যক্ষতাত জিলা আয়ুক্তৰ কাৰ্যালয়ত এখন বৈঠক অনুষ্ঠিত হয়। জিলাখনৰ আৰক্ষী অধীক্ষককে ধৰি সকলো বিভাগৰ মুৰববী বিষয়াসকল, নাগৰিক সমাজ তথা সাংবাদিকসকলৰ উপস্থিতিত আয়োজিত বৈঠকত স্বাধীনতা দিৱস উদযাপনৰ দিনজোৰা কাৰ্যসূচী সন্দৰ্ভত আলোচনা কৰা হয়। বৈঠকত জিলাখনৰ আয়ুক্ত ডঃ কাবেৰী বি শৰ্মাই বিভাগীয় মুৰববীসকলক এই দিৱস উদযাপনৰ ক্ষেত্ৰত কৰণীয়সমূহ সোঁৱৰাই দিয়ে। তেওঁ লগতে সকলোকে নিজৰ দায়িত্ব নিয়াৰিকৈ পালন কৰিবলৈ আহ্বান জনায়। যুৱ পৰিক্ৰমা আৰু ক্ৰীড়া মন্ত্ৰী মনসুখ মাণ্ডাভিয়াই নতুন দিল্লীত ৰাষ্ট্ৰীয় যুৱ বঁটা আৰু ৰাষ্ট্ৰীয় সেৱা আঁচনিৰ অধীনত পুৰস্কৃত যুৱ যুৱতীসকলৰ সৈতে বাৰ্তালাপত অংশ লৈ যুৱ প্ৰজন্মক ভৱিষ্যতৰ নীতি প্ৰণেতা বুলি আখ্যা দিছে। বিভিন্ন আঁচনি আৰু কাৰ্যসূচীৰ জৰিয়তে যুৱ প্ৰজন্মৰ সবলীকৰণৰ বাবে চৰকাৰ প্ৰতিশ্ৰুতিবদ্ধ বুলি তেওঁ কয়। অনুষ্ঠানত দেশখনক উন্নয়ন আৰু উদ্ভাৱনৰ দিশত যুৱ প্ৰজন্মই আগুৱাই নিব বুলিও তেওঁ আশা প্ৰকাশ কৰে। উল্লেখযোগ্য যে যুৱ নেতাসকলৰ কৃতিত্ব উদযাপন কৰাৰ লগতে মাই ভাৰত প্লেটফৰ্মৰ কৌশল সম্পৰ্কে আলোচনা কৰাৰ লক্ষ্যৰে এই অনুষ্ঠানৰ আয়োজন কৰা হৈছিল। এম ভাৰত প্লেটফৰ্মত যুৱক যুৱতীৰ উদ্ভাৱনমূলক আৰু গঠনমূলক সহযোগিতা সম্পৰ্কে আলোচনা কৰা হয়। কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে অংশগ্ৰহণকাৰী যুৱক যুৱতীসকলৰ পৰা মঞ্চখন অধিক আকৰ্ষণীয় আৰু তথ্য সমৃদ্ধ কৰি তোলাৰ বাবে পৰামৰ্শ দিবলৈ আহ্বান জনায়। ভাৰতীয় মহিলা ক্ৰিকেট দল এছিয়া কাপ টি টুৱেণ্টি প্ৰতিযোগিতাত অংশগ্ৰহণ কৰাৰ উদ্দেশ্যে শ্ৰীলংকাৰ কলম্বোত উপস্থিত হৈছে। এই প্ৰতিযোগিতা পৰহিলৈ ডাম্বলত আৰম্ভ হ'ব। হৰমনপ্ৰীত কৌৰ নেতৃত্বাধীন ভাৰতীয় দলটো প্ৰতিযোগিতাৰ প্ৰথম দিনা পাকিস্তানৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব। কেন্দ্ৰীয় ক্ৰীড়া মন্ত্ৰালয়ে অসমত পেৰিছ অলিম্পিকৰ বাবে ভাৰতীয় চূড়ান্ত দলটোত অনুমোদন জনাইছে। এই অনুসৰি ভাৰতীয় দলত 117গৰাকী এথলীট আৰু 140গৰাকী বিষয়ববীয়া তথা সহযোগী ষ্টাফ অন্তৰ্ভুক্ত হৈছে। উল্লেখযোগ্য যে এইবাৰৰ অলিম্পিক গেমছ 26 জুলাইৰ পৰা 11 আগষ্টলৈকে পেৰিছত অনুষ্ঠিত হ'ব। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটা আকৌ এবাৰ পঢ়ি দিছো। দেশত বাল্য বিবাহ ৰোধৰ পদক্ষেপ সন্দৰ্ভত ৰাষ্ট্ৰীয় পৰ্যায়ৰ দুটা সংস্থাই চলোৱা জৰীপত অসমৰ শীৰ্ষ স্থান লাভ। অসম মিজোৰাম সীমান্তৰ কাছাৰৰ ভুৱন পাহাৰত আৰক্ষী আৰু উগ্ৰপন্থীৰ মাজত হোৱা গুলীয়াগুলীত 3জন উগ্ৰপন্থীৰ মৃত্যু।